অত্যাধুনিক ডিজিটেল ৰূপত অসমীয়া নপুৰণি গীত মাত সংৰক্ষণৰ এই অতি সামান্য প্ৰচেষ্টা সম্পূৰ্ণ ব্যক্তিগত আন্তৰিক কিন্তু স্বাৰ্থহীন। মূল গীতটোৰ গায়ক গীতিকাৰ সুৰকাৰ সংগীত পৰিচালক আদিৰ সৈতে চেনেলটো কোনো প্ৰকাৰে জড়িত নহয়। নতুনত্ব অথবা নব্য ধাৰাৰ ধামখুমীয়াত ক্ৰমাত এলাগী হৈ পৰা এই সমগীত নতুন ডিজিটেল পদ্ধতিৰে শ্ৰোতা ৰাজ্যৰ মাজত পুনৰ প্ৰচাৰৰ অসমীয়া সংগীত ক্ষেত্ৰখনৰ আহানিৰ সেই সোণালী দিনবোৰক সোঁৱৰণ কৰাৰ এয়া এক ব্যক্তিগত প্ৰয়াসে মাথো আন্তৰিকতাৰে তৰিকা আৰ্ট ক্ৰিয়েচন। Oh,
তুমি